সরসাজ এগৰাকী মিৰ্চি বাবা। কোন এই মিৰ্চি বাবা? অখিলে যাদৱৰ সৈতে কোন এই মিৰ্চি বাবা? উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলে যাদৱৰ সৈতে কি সম্পৰ্ক মিৰ্চি বাবাৰ? শেহতীয়াকৈ সমাজবাদী পাৰ্টিৰ মুৰব্বী তথা উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ সিং যাদৱৰ সৈতে মিৰ্চি বাবা ওৰফে ৰাকেশ দুবেৰ সাক্ষাতৰ এখন ছবি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। অখিলেশ সিং যাদৱৰ লগত মিৰ্চি বাবাৰ এখন ফটো ভাইৰেল হৈ পৰাৰ লগে লগে সমগ্ৰ ৰাজনৈতিক ক্ষেত্ৰখনত চৰ্চা চলিছে মিৰ্চি বাবাৰ বিষয়ে। ৰাজনৈতিক ক্ষেত্ৰখনত চৰ্চা, মিৰ্চি বাবাই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ওলাইছে নেকি? একাংশই কয় বাবাই মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ বিৰুদ্ধে নিৰ্বাচনত অৱতীৰ্ণ হ'ব। আনহাতে কিছুমানে কয় যে তেওঁ হয়তো কমলনাথৰ বিৰুদ্ধে নিৰ্বাচনত অৱতীৰ্ণ হ'ব। অৱশ্যে সমগ্ৰ বিষয়ত এতিয়ালৈকে মিৰ্চি বাবাই কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই। অৱশ্যে মধ্যপ্ৰদেশৰ ৰাজনীতিত আলোচনাৰ কেন্দ্ৰবিন্দু হৈ পৰা এজন মিৰ্চি বাবা কোন, তেল মিলৰ শ্ৰমিকৰ পৰা মহামণ্ডলেশ্বৰলৈ কেনেকৈ যাত্ৰা কৰিছিল মিৰ্চি বাবাই, মিৰ্চি বাবা ওৰফে ৰাকেশ দুবে মধ্যপ্ৰদেশৰ ভিন জিলাৰ বীৰখাৰী গাঁৱৰ বাসিন্দা, পিতৃ অযোধ্যাৰ সমীপৰ মালনপুৰৰ এটা মন্দিৰত পুৰোহিত আছিল, 1997 চনত মিৰ্চি বাবাই কেৱল তেল কলৰ শ্ৰমিক হিচাপেহে কাম কৰিছিল, পাছত গাঁৱৰ মাটি বিক্ৰী কৰি কিনিলে এখন ট্ৰাক, হয়তো ট্ৰাক ক্ৰয় কৰি লোকচানৰ সন্মুখীন হৈছিল মিৰ্চি বাবা, গতিকে বিক্ৰী কৰিছিল ট্ৰাকখন। ইয়াৰ পাছত মিৰ্চি বাবাই মধ্যপ্ৰদেশ এৰি গুজৰাটলৈ যায়, তাতে আহমেদাবাদৰ এটা ব্যক্তিগত মিলত কাম কৰিবলৈ আৰম্ভ কৰে। তাতে এজন সাধুৰ সংগলৈ আহিল মিৰ্চি বাবা। ইয়াৰ পাছত ৰাকেশ দুবেই বৈৰগ্যানন্দ গিৰিৰ সান্নিধ্যত থাকিবলৈ লয়। লাহে লাহে মধ্যপ্ৰদেশৰ গাঁওবোৰত খ্যাতি বাঢ়িবলৈ ধৰে মিৰ্চি বাবাৰ। স্বামী বৈৰগ্যানন্দ গিৰিয়ে ভক্তক মৰিচাৰ গুড়ি ধোৱা দিছিল, ইয়াৰ বাবেই তেওঁৰ নাম মিৰ্চি বাবা ৰখা হয়। বাবায়ো পুলপিটত বহি ভাগৱত পাঠ কৰিবলৈ ধৰিলে, খ্যাতিৰ বাবেই মানুহে ৰাকেশ দুবেক বাবা বুলি মাতিছিল। এই সময়ছোৱাতে কংগ্ৰেছ নেতাৰ সৈতে সম্পৰ্ক বাঢ়িছিল মিৰ্চি বাবাৰ। ইয়াৰ পাছত প্ৰাক্তন মুখ্যমন্ত্ৰী দিগ্বিজয় সিঙৰ সংস্পৰ্শলৈ আহে মিৰ্চি বাবা খ্যাত ৰাকেশ দুবে। মিৰ্চি বাবাৰ লগত জড়িত লোকসকলে কয় যে দিগ্বিজয় সিঙে বাবাক ভূপালৰ মিনাল ৰেচিডেঞ্চি লাভ কৰাত সহায় কৰিছিল। 2018 চনত যেতিয়া মিৰ্চি বাবাৰ পিতৃৰ মৃত্যু হৈছিল তেতিয়া ত্ৰয়োদশী সংস্কাৰত প্ৰায় 20,000 লোকৰ বাবে প্ৰসাদৰ ব্যৱস্থা কৰা হৈছিল। তদানীন্তন কংগ্ৰেছ চৰকাৰৰ বহু মন্ত্ৰী বিধায়কে এই ভোজত অংশ লৈছিল। ইয়াৰ ফলত গাঁৱত মিৰ্চি বাবাৰ আৰু অধিক জনপ্ৰিয়তা বৃদ্ধি পায়। 2018 চনত কমলনাথৰ নেতৃত্বত ৰাজ্যত কংগ্ৰেছ চৰকাৰ গঠন হোৱাৰ সময়ত মিৰ্চি বাবাক নিগমৰ অধ্যক্ষ হিচাপে নিযুক্তি দি ৰাজ্যিক মন্ত্ৰীৰ মৰ্যাদা প্ৰদান কৰা হয়। 2019 চনৰ লোকসভা নিৰ্বাচনত দিগ্বিজয় সিঙে ভূপালৰ পৰা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল। তেতিয়াও মিৰ্চি বাবাই ঘোষণা কৰিছিল দিগ্বিজয় সিং হাৰিলে জল সমাধি ল'ব, কিন্তু সিঙে হৰাৰ পিছত কোনো সমাধি লোৱা নাছিল মিৰ্চি বাবাই। বিজেপি চৰকাৰৰ দিনত গো সুৰক্ষাৰ দাবীত 7 দিন ৰোজা ৰাখিছিল মিৰ্চি বাবাই, কিন্তু চৰকাৰে বাবাৰ কথাক লোৱা নাছিল গুৰুত্ব সহকাৰে। পৰৱৰ্তী সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰী কমলনাথে গৰুৰ প্ৰস্ৰাৱ আৰু গংগা পানী আগবঢ়াই এই ৰোজাৰ অন্ত পেলায়। কমলনাথ চৰকাৰৰ পতনৰ পাছতে আৰম্ভ হ'ল মিৰ্চি বাবাৰ বেয়া পৰ্যায়। 2022 চনত এগৰাকী 29 বছৰীয়া মহিলাই মিৰ্চি বাবাক মাদক দ্ৰব্য খুৱাই ধৰ্ষণৰ অভিযোগ উত্থাপন কৰিছিল, যাৰ বাবে বাবা প্ৰায় 13 মাহ থাকিবলগীয়া হৈছিল জেলত। পৰৱৰ্তী সময়ত আদালতে এই গোচৰত দোষমুক্ত কৰে মিৰ্চি বাবা খ্যাত ৰাকেশ দুবেক। এই সময়ছোৱাতে মিৰ্চি বাবাৰ তিক্ততা বাঢ়িল কংগ্ৰেছ চৰকাৰৰ প্ৰতি। এই বিষয়ত কংগ্ৰেছে সমৰ্থন নকৰাৰ অভিযোগ উত্থাপন কৰে মিৰ্চি বাবাই। এয়াই আছিল মিৰ্চি বাবা ওৰফে ৰাকেশ দুবেৰ অতীত। এতিয়া প্ৰশ্ন হয়, মিৰ্চি বাবাই প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিবনে? সমাজবাদী পাৰ্টিৰ মুৰব্বী অখিলেশ সিং যাদৱৰ টুইটৰ পাছতেই মিৰ্চি বাবাই ক'ৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'ব তাক লৈ সন্দেহৰ সৃষ্টি হৈছে। বহুতে কয় বুধনি আসনৰ পৰা মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে সমাজবাদী পাৰ্টিৰ হৈ। আনহাতে একাংশই কয় সিন্ধুৱাৰাৰ পৰা প্ৰাক্তন মুখ্যমন্ত্ৰী কমলনাথৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে মিৰ্চি বাবাই। ৰাকেশ দুবে খ্যাত মিৰ্চি বাবাই মধ্যপ্ৰদেশৰ নিৰ্বাচনৰ কোনটো সমষ্টিৰ পৰা টিকট লাভ কৰে সেয়াহে হ'ব লক্ষণীয়। News Desk Report, The Cross Current.